আসুহি আপোনালোকৰ হৈতে আপোনালোকৰ কথা বন্ধু মই লিপিকা আপোনালোকৰ বাবে মুকলি কৰি দিয়া আৰু সময় হৈ পৰিছে আমাৰ হিতা যাৰ নাম হৈছে জ্ঞান হফুৰা এই হিতাৰ জৰিয়তে আমাৰ হৈতে আজি ফোন লাইনৰ জৰিয়তে উপস্থিত থাকিব এগৰাকী অতিথি গতিকে হকছুন আজিৰ অতিথি গৰাকীৰ হৈতে পৰিচয় হওক তেওঁনো কোন আমি জানি লওঁ আজি আপোনালোকৰ বাবে আপোনালোকৰ আমাৰ এই অনুষ্ঠান জ্ঞান হফুৰাৰ জৰিয়তে আমাৰ সৈতে উপস্থিত আছে ফোন লাইনৰ জৰিয়তে এগৰাকী সাংবাদিক এগৰাকী লেখক অমল কৃষ্ণ ভৰালী দাদা আপোনাক আমাৰ অনুষ্ঠান জ্ঞান হফুৰালৈ স্বাগতম জনাইছোঁ হয় অমল কৃষ্ণ ভৰালী এটা সময়ত সাংবাদিকতাৰ জগতখনত নিজকে প্ৰতিষ্ঠিত কৰিছিলে তাৰ সমান্তৰালভাৱে তেখেতে সাহিত্য জগতৰ সৈতেও নিজকে সংযোজিত কৰি ৰাখিছিলে নিয়মীয়া বাৰ্তা খবৰ কাকতখন এই খবৰ কাকতখনৰ তেখেত আছিলে উপ সম্পাদক একেৰাহে তেখেত সাহিত্যৰ সৈতেও জড়িত এগৰাকী ব্যক্তি তেখেতৰ ইতিমধ্যে 4খনকৈ কল্প সংকলন আৰু 2খনকৈ উপন্যাস প্ৰকাশ কৰি ওলাইছে গতিকে দাদা আপোনাক আজিৰ আমাৰ জ্ঞান হফুৰা এই অনুষ্ঠানটিৰ অতিথি হিচাপে পাই আমি সঁচাকৈ ভাল লাগিছে আৰু আপোনাক ধন্যবাদ জনাইছোঁ আজি আপুনি আমাৰ অনুষ্ঠানটিৰ বাবে যে ইমানখিনি সময় উলিয়াইছে তাৰ বাবে হয় দাদা প্ৰথমতে জানিব বিচাৰিছোঁ আপোনাৰ পৰা যিহেতু আপুনি এগৰাকী সাংবাদিক আৰু লগতে এগৰাকী সাহিত্যৰ সৈতে জড়িত ব্যক্তি এগৰাকী লেখক গতিকে সংবাদ জগত আৰু সাহিত্য এই দুটা মিলাওঁতে কোনখিনি সময়ত মানে কেনেদৰে ই আপোনাক সংবাদ ক্ষেত্ৰই আপোনাক সহায় কৰিছে নেকি লিখা মেলাৰ ক্ষেত্ৰত হওক বা সাহিত্য সৃষ্টিৰ ক্ষেত্ৰত হওক এজন সাংবাদিক হোৱাৰ সূত্ৰে আমি এখন বিচিত্ৰ জগত পাওঁ বিভিন্ন মানুহক লগ পাওঁ আৰু তেওঁলোকৰ অভিজ্ঞতাৰ বা তেওঁলোকৰ বিভিন্ন ধৰণৰ জীৱনৰ লগত জড়িত হৈ আমি নিজেও কিছুমান অভিজ্ঞতা বুটলোঁ আৰু এই ক্ষেত্ৰত এজন সাংবাদিক হোৱাৰ সূত্ৰে মোৰ লিখা মেলাৰ ক্ষেত্ৰত যথেষ্টখিনি মই সুবিধা পাইছোঁ নিশ্চয় খুব সুন্দৰকৈ কৈছে যে যিহেতু এগৰাকী সাংবাদিকে বিভিন্ন সময়ত বিভিন্ন খবৰৰ সৈতে জড়িত হৈ থাকিবলগীয়া হয় আৰু এই ক্ষেত্ৰত আমাৰ সাহিত্যৰ ক্ষেত্ৰত বিশেষকৈ ক'ব লৈছোঁ যে বাস্তৱধৰ্মী ঘটনাবোৰ যদি সাহিত্যৰ বিষয়বস্তু হৈ পৰে তেতিয়া মানুহৰ অন্তৰত বিশেষ এটা স্থান লাভ কৰে সেয়া গল্পই হওক বা উপন্যাসেই হওক নতুবা কবিতাই নহওক কিয় গতিকে আপুনি যিহেতু সংবাদ ক্ষেত্ৰৰ সৈতে জড়িত হৈ পৰিছিলে বিভিন্ন ঘটনাৰো মুখামুখি হৈছে বিভিন্ন কথা আচলতে ৰহস্যৰ ভেদ হৈতো আপুনি গম পাইছে গতিকে সেইবোৰক সমল কৰি সাহিত্য সৃষ্টি কৰিবলৈ কিমান উজু বা কিমান জটিল আমি যিবোৰ কাহিনী পাওঁ যিবোৰ খবৰ পাওঁ সেই খবৰবোৰ আমি আমি বাতৰি হিচাপে প্ৰকাশ কৰোঁ কিন্তু সাহিত্যৰ ক্ষেত্ৰত এই ইয়াক তাৰমানে সেই ধৰণেৰে প্ৰকাশ কৰি দিয়াত অলপ অসুবিধা হয় আমি যথেষ্ট কল্পনা ৰাস্য ল'বলগীয়া হয় যিহেতু সাহিত্য এক সৃষ্টিশীল মাধ্যম গতিকে সাংবাদিকতাৰ জৰিয়তে আমি আমি পোৱা অভিজ্ঞতা বা বিভিন্ন ধৰণৰ কাহিনী বা বিভিন্ন পৰিস্থিতিক আমি আমাৰ কল্পনাৰ মাজেৰে আমি সাহিত্যত স্থান দিবলৈ চেষ্টা কৰোঁ আৰু মোৰ যথেষ্ট কেইবাটাও গল্প আৰু এখন উপন্যাসত ইয়াৰ প্ৰভাৱ পৰিছে আপোনাৰ সংবাদ জগতক সেইবাবে আপুনি হয়তো ধন্য মানিছে যিহেতু আপোনাক সেই সুযোগ বা সেই সুবিধাখিনি আপুনি সাংবাদিকতাৰ যিটো আপুনি কৰ্মজীৱন সেই কৰ্মজীৱনৰ পৰাই আপুনি আহৰণ কৰিবলৈ সক্ষম হৈছিলে হয় দাদা এতিয়া জানিব বিচাৰিছোঁ যে আপোনাৰ যিটো যাত্ৰা সাংবাদিকৰ পৰা এগৰাকী সাহিত্যিকলৈ এগৰাকী লেখকলৈ এই যাত্ৰাটো সম্পৰ্কে অকণমান জানিব বিচাৰিছোঁ একচুৱেলি মোৰ লিখা মেলাৰ জগতখন আৰম্ভ হৈছিল ঠিক হাইস্কুলত থাকোঁতেই হাইস্কুলতে কিবা কিবি লিখাৰ চেষ্টা কৰিছিলোঁ কিন্তু কোনো দিন সন্তুষ্ট হ'ব পৰা নাছিলোঁ আৰু যেতিয়া কটন কলেজত পঢ়ি থাকোঁ সেই সময়তে কটন কলেজ নবীন গোটৰ লগত জড়িত হৈ মই গল্প লিখাৰ বাবে আত্মিক এক আহ্বান পালোঁ আৰু কটনীয়ানত মোৰ প্ৰথম গল্প জীৱন বানা প্ৰকাশ পাইছিল আৰু এই কথাটোৱে মোক যথেষ্ট উৎসাহিত কৰে আৰু পৰৱৰ্তী সময়ত মই গল্প লিখিবলৈ লওঁ আজি অসমৰ মাহেকীয়া আৰু ৰঙালী বিহু সংখ্যাত লিখোঁ দৈনিক জনসাধাৰণ বিধিক বাতৰি পটভূমি আদি আলোচনীত লিখোঁ আৰু যেতিয়া মই 2004 চনত সাংবাদিকতাৰ সৈতে জড়িত হৈ পৰোঁ তেতিয়া মোৰ কলমটো অলপ বেছি ব্যস্ত হৈ পৰে
তেতিয়াৰ পৰা মই গল্প লিখাৰ প্ৰেৰণাটো বৃদ্ধি পালে আৰু এই ক্ষেত্ৰত সাংবাদিকতাই মোক যথেষ্টখিনি সহায় কৰিছে। তাৰমানে আপোনাৰ যিটো লিখা মেলা সেয়া সাংবাদিকতাৰ আগতে আপোনাৰ জীৱনলৈ আহিছে? হয়, মই আগতে আহিছো। হয়, এই ক্ষেত্ৰত যদি মই আপোনালোকক আপোনাক সোধো যে জানিব বিচাৰিছো আচলতে এগৰাকী সাহিত্যিক বা এগৰাকী লেখক বা লেখিকাৰে প্ৰত্যেকৰে এটা নিজৰ নিজৰ এটা মই যদি শৈলী কওঁ লিখন শৈলী বা এটা নিজৰ নিজৰ বাউণ্ডাৰী এটা থাকে যে আমি এনেকুৱা ধৰণৰ ৰচনাবোৰ কৰি বা প্ৰত্যেকৰে ৰচনাৰ যিটো শৈলী বা এটা মনৰ ভাল লগা এটা বস্তুটো সকলোৰে বেলেগ বেলেগ হয়। গতিকে আপোনাক যদি মই প্ৰশ্ন কৰোঁ এই মুহূৰ্তত যে আপুনি কেনেকুৱা ধৰণৰ সাহিত্য সৃষ্টি কৰি বা নিজে ভাল পায় পঢ়ি? আৰু মই বস্তুবোৰ সমাজৰ লগত জড়িত থকা আৰু সমাজৰ কিছুমান শিকনি থকা সামাজিক গতিবিধি বিভিন্ন অভিজ্ঞতা আৰু বিশেষকৈ মানুহৰ ভিতৰৰ জগতখনৰ বিষয়ে মই জানি ভাল পাওঁ, বুজি ভাল পাওঁ আৰু নিজে লিখিও ভাল পাওঁ আৰু এই গোটেই সমগ্ৰ কথাবোৰ মই সৰলকৈ ভাবি ভাল পাওঁ আৰু সৰলকৈ পঢ়িও সন্তুষ্টি পাওঁ। এটা কথা, সকলোৰে লিখন শৈলী বেলেগ বেলেগ কিন্তু কথা একেবোৰেই। সেই কথাখিনি মই তেনেদৰে ভাবিব বিচাৰোঁ। আৰু এটা কথা, সময় সলনি হোৱাৰ লগে লগে সমাজত বিভিন্ন পৰিৱৰ্তন সাধিত হয়, সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক, ধৰ্মীয় অথবা সাংস্কৃতিক আৰু মূল্যবোধৰ পৰিৱৰ্তনো স্বাভাৱিক আৰু সেইদৰে আমাৰ লেখা মেলাসমূহ তেনেকে এই সময় আৰু বয়স আৰু অভিজ্ঞতাই লৈ যায়, টানি লৈ যায় আৰু সেই অনুপাতে আমাৰ গল্পবোৰতো বা বিভিন্ন উপন্যাসতো পটভূমি বা বিষয়বস্তুৰ সেই পৰিৱৰ্তন প্ৰতিফলিত হয়, এয়া স্বাভাৱিক। আৰু এইবাৰ গ্ৰন্থমেলাত আপোনাৰ দুখনকৈ কিতাপ প্ৰকাশিত হৈছে, এখন গল্প সংকলন আৰু এখন হৈছে উপন্যাস। তাৰে এখনৰ নামটোৱে সঁচাকৈ অকণমান দৃষ্টিগোচৰ যেন মই অনুভৱ কৰিছোঁ আৰু সেইখন হৈছে শিলত গজা গছ, যিটো তাৰ নামটো কিতাপখনৰ ভিতৰ ভাগতনো কাহিনীভাগ কেনেকুৱা আচলতে নামটোৱে আকৰ্ষণ কৰে মানুহক, শিলত গজা গছ। কেনেদৰে ভাবিলে, মানে কি পটভূমি বা কি হওক আপুনি মানে কি অনুভৱ কৰি এই গল্প সংকলনখন লিখি উলিয়ালে? হয়, মোৰ এই গল্প সংকলনখনত 12টা গল্প আছে শিলত গজা গছ আৰু সেইকেইটা 2016 চনৰ পাছৰ গল্প। হয়, আৰু মই লিখা 4খন গল্প সংকলন এইখনৰ এটাতকে নৱতম তাৰমানে। হয়, আৰু এই গল্পখনৰ গল্পকেইটাৰ এটা তাৰমানে সমন্বয় আছে, এটা বিশেষ ধৰণৰ কিঞ্চিকন বৈশিষ্ট্য মই নিজেও ভাবোঁ, তাৰমানে তাত হেৰি আছে, এই মানুহৰ তাৰমানে কিছুমান খুব জীৱনত দুখ কষ্টত সন্মুখীন হয়, একচুৱেলি শিলত বস নহবে কিন্তু কৰ্কশ বাস্তৱতো তাৰমানে মানুহে সাৰ পানী নোহোৱাকৈ দুৰ্বাৰ আত্মবিশ্বাস আৰু অবৰ্মনীয় ইচ্ছা শক্তিৰ জৰিয়তে মানুহ গছ হৈ গজিব পাৰে, তাৰমানে শিলতো গছ গজিব পাৰে। তেনেধৰণৰ এই প্ৰতিকূলতাৰ সৈতে যুঁজি যুঁজি মানুহে কেনেদৰে তাৰমানে নিজকে উজ্বলাই ৰাখিব পাৰে, মোৰ এই গল্প সংকলনৰ বহুকেইটা গল্পত ঠিক তেনেধৰণৰ কিছুমান চৰিত্ৰ আছে, কাহিনী আছে আৰু শিলত গজা গছটো উপৰিও আৰু বাকীটা গল্পটো ঠিক তেনেধৰণৰ গল্প কেইটামান আছে, গতিকে মই এই নামটোৱে শিৰোনামত ৰখা উচিত হ'ব বুলি ভাবিলোঁ। শিলত গজা গছ কিনো আছে ভিতৰ ভাগত সেইটো মানুহক এটা উৎসুকতা বৃদ্ধি কৰিছে, নহয়নে বাৰু? হয়, দাদা আপোনাৰ পৰা এতিয়া জানিব বিচাৰিছো, যিহেতু আপুনি সংবাদ ক্ষেত্ৰত সাংবাদিকতাৰ ক্ষেত্ৰখনত আপোনালোকে আপুনি 2004 চনত সুমুখী মৰা বুলি ক'লে, তাৰ পাছত এই সাংবাদিকতাৰ যিটো আপোনাৰ ক্ষেত্ৰখন নিৰ্বাচন কৰি ল'লে, তাৰ পাছত আপুনি লাহেকৈ লিখা মেলা মাজতে অকণ ব্যস্ত হোৱা বুলি ক'লে, মানে সাংবাদিক হৈ থকা জীৱনচোৱাত কৰ্মচোৱাত আপুনি লিখা মেলাৰ পৰা অকণমান আঁতৰি অহা যেন হৈছিলে বুলি আপুনি অলপ আগতে ক'লে, গতিকে কেতিয়াবা এনেকুৱা হয় নেকি এগৰাকী সাহিত্যিক বা এগৰাকী লেখক হিচাপে যে কেতিয়াবা বিষয়বস্তুৰ অভাৱ, কেতিয়াবা পটভূমিৰ অভাৱ বা কেতিয়াবা আমি সামৰণিটো মাৰিব পৰা নাই, কি হ'ব কি নহ'ব তেনেকুৱা এটা উৎসুকতা এটা বাঢ়ি যায় বা তেনেকুৱা কেতিয়াবা কলমটো থমকি ৰৈছে নেকি ব্যস্ততাৰ বাহিৰে?
হয় তেনেকুৱা মোৰ গল্প কেইবাটাও তেনেকুৱা আছে। ধৰক মই এবছৰ আগতে এটা গল্প আৰম্ভ কৰিলো, বিভিন্ন কাৰণত মোৰ গল্পটো শেষ হৈ নুঠে আৰু গোটেই বস্তুখিনি মই মনৰ মাজত থাকে, কিন্তু এটা সমাপ্তিৰ কাৰণে মই কেতিয়াবা ৰৈ থাকিবলগীয়া হয় আৰু মনৰ তাগিদাতে লিখো। তাৰমানে লিখিব লাগে বাবে মই গল্প এটা বা উপন্যাসখন লিখি পেলাব নোৱাৰো আৰু মনটোৱে মোক তাগিদা দিব লাগিব আৰু মই এটা সন্তুষ্টিৰ ফালে যাব লাগিব। এটা এটা সফল সমাপ্তিটো মোক খুব প্ৰয়োজন এটা গল্পৰ বাবে, আৰু সমাপ্তিটো যদি সফল নহয় গতিকে গল্পটো লিখিও মই সন্তুষ্ট হ'ব নোৱাৰো। গতিকে কেতিয়াবা এটা গল্প আৰম্ভ কৰি মোৰ ছয় সাত মাহলৈকে মই ৰৈ থাকোঁ কেতিয়াবা, দুই এটা গল্প তেনেকুৱা হৈছে। কিন্তু আৰু এটা বহাতে মই গল্প খুব কমেই লিখোঁ, তিনি চাৰিটা বহাতহে এটা গল্প সম্পূৰ্ণ হয় আৰু বিভিন্ন কাৰণত ব্যস্ততা বা বিভিন্ন সময়ৰ অভাৱৰ কাৰণে হয়। কিন্তু লিখাৰ তাৰণা অনুভৱ কৰিলেই লিখোঁ, কিন্তু সেই তাৰণাটো খুব কম আহে মোৰ জীৱনত। আৰু কেতিয়াবা কি হয়, মই এতিয়া ধৰক ছয় সাত মাহ মই এটাও গল্প লিখা নাই এতিয়া ৰিচেণ্ট, গতিকে মোক সেই তাৰণাটো আহিবলৈ বাৰু খুব অধ্যয়নৰ প্ৰয়োজন। গল্প বা যিকোনো ধৰণৰ ক্ৰিয়েটিভ ৰাইটিঙৰ কাৰণে মানুহ খুব পঢ়িব লাগে আৰু পঢ়া শুনা কমি গ'লে মানুহৰ চিন্তাৰ পৰিধিও কমি যায়, যিটো কাৰণে লিখা নহয়। কেতিয়াবা শব্দবোৰ ওলাই নাহে, আপোনাৰ ভাৱটো কেনেদৰে প্ৰকাশ কৰিব পাৰি সেয়া শব্দবোৰ আচলতে বিচাৰি নোপোৱা যেন হৈ যায়, নহয়নে বাৰু? হয় দাদা, এতিয়া আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপোনাৰ সাহিত্যৰ কথা আপুনি ক'লে, আপোনাৰ কৰ্মজীৱনৰ কথাও কিছু জানিলোঁ, এতিয়া আপোনাৰ শৈশৱলৈ যাব বিচাৰিছোঁ। আপোনাৰ শৈশৱটো ক'ত কেনেদৰে অতিবাহিত হ'ল, কেনেদৰে আপুনি শৈশৱৰ পৰা কৈশোৰৰ অৱস্থালৈকে আৰু কেনেদৰে এই জগতখনক নিজকে নিয়োজিত কৰিবলৈ আপোনাৰ মনত সেই ভাৱটো আহিল যে আপুনি এই দিশলৈ আগবাঢ়িব পাৰিব, এনে ধৰণৰ কথাসমূহ আপোনাৰ মনত ভুমুকি মাৰিলে কি সম্পৰ্ক আছে? আমাৰ শৈশৱটো সঁচাকৈ বৰ ৰঙীন আছিল। মোৰ জন্ম হৈছিল জাজিজামগুৰি, শিৱসাগৰ জাজিজামগুৰি গড়পুৰ গাঁও, আৰু আৰু মোৰ ঘৰৰ কাষেদি এখন ৰঙাজান বৈ গৈছে, ঐতিহাসিক ৰঙাজান, তাৰ কাষেদি সাতকৃষ্ণ ৰাষ্ট্ৰীয় ঘাইপথ, আৰু ঘৰৰ পাছফালে এখন বিশাল পথাৰ, মাজতে এখন হাবি, গতিকে এক সাংঘাতিক প্ৰাকৃতিক পৰিৱেশৰ মাজত আমি ডাঙৰ দীঘল হৈছোঁ। আমি ককাই ভাই তিনিজন আৰু খুৰাহঁতৰ ল'ৰা ছোৱালীও আছিলে, বিভিন্ন পেহীহঁতৰ ল'ৰা ছোৱালীও আহে। আমি এটা এনেকুৱা ধৰণৰ এটা পৰিৱেশ পাইছোঁ যিটো সময়ত আমি তেতিয়া ধৰক কোনো ধৰণৰ মোবাইল ফোনৰ কথা নাছিলে, কোনো ধৰণৰ অকল ৰেডিঅ'টোৰ বাহিৰে আমাৰ জীৱনত একোৱেই নাছিলে। আমি প্ৰকৃতিৰ মাজতে খেলিছিলোঁ, প্ৰকৃতিৰ মাজতে ডাঙৰ হৈছিলোঁ, পুখুৰীত জঁপি আছিলোঁ, গা ধুইছিলোঁ, এনেকুৱা ধৰণৰ পৰিৱেশৰ মাজতে আমি ককাৰ বা খুৰাহঁতৰ পৰা গল্প শুনিছিলোঁ, সাধু শুনিছিলোঁ, তেনেকুৱা ধৰণৰ পৰিৱেশতে আমি ডাঙৰ হৈছোঁ। এক হয়তো মোৰ জীৱনত লিখা মেলাৰ যিটো তাৰণা, সেই যিটো বীজ, আৰু সেই মুহূৰ্ততে হয়তো মোৰ স্থাপিত হৈছিল মনৰ মাজত। আৰু যেতিয়া আমি হাইস্কুলত পঢ়ি থাকোঁ, আমাৰ এগৰাকী বাইদেউ আছিল, এতিয়া বৰ্তমান অৱসৰপ্ৰাপ্ত বীণাপাণী বৰুৱা বাইদেউ, এই যে পঢ়া শুনাৰ জগতখনৰ বাহিৰত যে আন এখন জগত আছে, সেই জগতখনত তেওঁ চিনাকি কৰি আহিছিলে। তেওঁ আমাক কবিতা লিখিবলৈ শিকাইছিলে, আমি পাঠি পত্ৰিকা পত্ৰিকা কৰিছিলোঁ, আৰু সেইটো সময়ত আমাৰ স্কুলত এটা লাইব্ৰেৰী হৈছিল, আমি লাইব্ৰেৰীৰ কিতাপবোৰ আমি গুগ্ৰাসে পঢ়িছিলোঁ। তাৰমানে এনেকুৱা আছিলে আমাৰ জীৱনটো, আমি তাৰমানে পঢ়িব লাগে, লিষ্ট বনাব লাগে, কিমান কিতাপ পঢ়িলোঁ তাৰ হিচাপ কৰিব লাগে। আমি তেতিয়া ডাঙৰ ডাঙৰ কিতাপ উঠালিমান কিতাপো পঢ়িছিলোঁ, এইট নাইনতে আমি ইয়াৰ উল্লেখি পঢ়ি শেষ কৰিছোঁ, জংগম পঢ়িছিলোঁ, এনেকুৱা ধৰণৰ কিতাপ তেতিয়াই পঢ়া। গতিকে পঢ়াৰ এটা হেৰি ধাৰা আৰম্ভ হৈছিল। আৰু বাইদেৱে আমাক গল্প লিখিবলৈ শিকাইছিল, তোমালোকে লিখা চোনা, এটা গল্প লিখা, এটা কবিতা লিখা, এই যে আৰম্ভণি কৰিলে বাইদেউৰ, সেই আৰম্ভণিটোৱে মোৰ বীজে ৰোপণ হৈ গ'ল। আৰু কটনত গৈ মই জাজি উচ্চতৰ মাধ্যমিকৰ পৰা জাজি হেন্দা শৰ্মা মহাবিদ্যালয়ত বি এ পঢ়িলোঁ, কিন্তু বি এ পঢ়ালৈকে মই লিখা মেলা হাত দিয়া নাছিলোঁ। কিন্তু কটন কলেজত পঢ়াৰ পৰাই মোৰ এই ভাৱটো আচলতে কটনে মোক উজ্জীৱিত কৰিলে। কটন কলেজ নবীন নামৰ এটা আমাৰ অনুষ্ঠান আছে, তাৰ জৰিয়তে আচলতে কটনত আপুনি ভৰি থোৱাৰ পৰা আপোনাক সাৰ পানী দিয়াৰ দৰে হৈছে, নহয়নে বাৰু? আপোনাৰ যিখিনি ডুবি ডাবি গৈছিলে আচলতে সেইখিনিত সাৰ পানী দি পুনৰ উজ্জীৱিত কৰি তুলিলে। আৰু দাদা, যিহেতু আপুনি উল্লেখ কৰিলে যে আপোনাৰ গাঁৱৰ পৰিৱেশটো বা ঘৰৰ পৰিৱেশটোৰ কথা, গতিকে এটা সৃষ্টিশীল মনক কেনেকুৱা ধৰণৰ পৰিৱেশৰ প্ৰয়োজন হয় সৃষ্টি কৰিবৰ কাৰণে? কাৰণ বৰ্তমান সময়ত কেতিয়াবা এনেকুৱা অনুভৱ হয় যে বহুতেই লিখা মেলা কৰি থাকে, এয়া সামাজিক মাধ্যমত হওক বা বিভিন্ন ক্ষেত্ৰতেই হওক,
লিখামেলা কৰি থাকে কিন্তু কেতিয়াবা যিটো লিখন শৈলী বা যিখিনি কথা তেওঁ লিখিছে ৰচনাত কেতিয়াবা কোনোবাখিনিত আমাৰ পাঠক হিচাপে কেতিয়াবা মনত নবহে কথাখিনি তেনেকুৱা হয় কেতিয়াবা সকলোৰে নহয় কেতিয়াবা কেতিয়াবা হয় গতিকে এই ক্ষেত্ৰত এগৰাকী লেখক বা লেখিকা হিচাপে বা সাহিত্যিক হিচাপে কোনবোৰ কথাত গুৰুত্ব দিব লাগে আপুনি কি ক'ব দিয়াটো উচিত বুলি লেখাসমূহ মানুহৰ এজন মানুহে পঢ়ি পেলাই এজন পাঠকে পঢ়ি পেলাই লেখাটো এনে এটা অনুভৱ কৰিব লাগে যে সেই লেখাখিনিৰ মাজত মনো আছে সেই অনুভৱ এটাও দৰকাৰ আৰু দ্বিতীয়তে লেখকজনে সদায় পাঠকে ভাল পাব পৰা লেখা লিখিবৰ বাবে যত্ন কৰিব লাগে বেছি দুৰ্বোধ্য ভাষা বেছি দুৰ্বোধ্য কথাৰে লিখিলে মই নাভাবো যে পাঠকে খুব ভাল পায় আৰু প্ৰথম কথা হ'ল সামাজিক আমি যিখন সমাজত বাস কৰোঁ সেই সমাজখনৰ ভাল বেয়া গোটেই দিশবোৰ যদি এজন লেখকে আঙুলিয়াই দিব পাৰে সেই লেখাখিনিয়ে মই ভাবোঁ সফল হয় আৰু মই তাৰে চেষ্টা কৰোঁ নাজানো মই তোমাক সফল হৈছো উদাহৰণস্বৰূপে মই এটা কথা কওঁ সামাজিক কথাবোৰ যেতিয়া আহিলে যেতিয়া ভাৰতত লকডাউন আৰম্ভ হ'ল কৰোণা অহাৰ পাছত লকডাউন যিদিনাখন ঘোষণা কৰিছে লকডাউন ঘোষণা কৰাৰ দিনাই মই এখন উপন্যাস আৰম্ভ কৰিছিলো স্তব্ধ সময় বিষণ্ণ পৃথিৱী তাৰমানে মই শুনি আছিলো প্ৰব্ৰজিত যিখিনি শ্ৰমিক শ্ৰমিকসকলৰ কি দুৰৱস্থা হৈছিল হঠাৎ লকডাউনৰ পৰাই তাৰমানে 25 মাৰ্চৰ পৰা আৰম্ভ হৈছিল 2000 চনৰ শ শ শ্ৰমিক উপায়ন্তৰ নাপায় তাৰমানে খোজকাঢ়ি নিজৰ ঘৰলৈ যাত্ৰা কৰিছিল আৰু সাংবাদিক হোৱাৰ সূত্ৰে মই তেতিয়া গুৱাহাটীত আছিলো আমি লকডাউন সত্ত্বেও আমি কাৰ্যালয়লৈ অহা যোৱা কৰিছিলো তেতিয়া গুৱাহাটীৰ বিভিন্ন ৰাজপথত লক্ষ্যবিহীনভাৱে ঘূৰি ফুৰা বা ঘৰলৈ যাবলৈ প্ৰস্তুতি চলোৱা বহু অসহায় শ্ৰমিকৰ সৈতে কথা পাতিছিলো আৰু তেওঁলোকৰ দুৰৱস্থাৰ কথা মোক মনত বৰকৈ শিকাইছিল আৰু পুলিচে খেদাখেদি কৰে মৰিয়াব বিচাৰে মানুহে লেলে চেষ্টা কৰে এই কথাখিনিৰ ওপৰত ভিত্তি কৰিয়ে মই লিখিছিলো এজন শ্ৰমিকৰ তাৰমানে পদ্মপ্ৰজে ঘৰলৈ যোৱাৰ কাহিনী গুৱাহাটীৰ পৰা হেৰি আমাৰ জয়পুৰ নাহৰকটীয়ালৈ আৰু সেই শ্ৰমিকজনৰ ভ্ৰমণ কাহিনীক লৈয়ে মই লিখিলো স্তব্ধ সময় বিষণ্ণ কাহিনী ঠিক এনেদৰে মানুহৰ কাহিনীবোৰ জীৱনৰ লগত জড়িত হলে মই ভাবো মানুহে পঢ়িও ভাল পায় আৰু লিখাজনৰো কিবা এটা সন্তুষ্টি থাকে আৰু এইখিনিতে এটা কথা জানিব বিচাৰিছোঁ আপোনাৰ পৰা যিহেতু বিভিন্ন সময়ত বিভিন্ন মাধ্যমৰ জৰিয়তে হওক আমি শুনিবলৈ পাওঁ যে কেতিয়াবা কেতিয়াবা এগৰাকীৰ সৃষ্টিকাৰক সেয়া সংগীতৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ক্ষেত্ৰতে নহওক কিয় সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত হওক বা এগৰাকী সাহিত্যিকৰ ক্ষেত্ৰতে নহওক কিয় কেতিয়াবা তেওঁলোকে নিজৰ সৃষ্টিৰাজিখিনিক লৈ কেতিয়াবা সন্তুষ্ট নহয় এনেকুৱা এটা হয় যে ইয়াতকৈ আৰু বেছি ভাল কৰিব পাৰিলোহেঁতেন যদিও বা কিতাপ এখন বা গীত এটি মুকলি হৈ গ'ল বা প্ৰকাশ এখন পালে কিতাপ তাৰ পাছতো কিবা এটা সন্তুষ্টি থাকে যে নিজৰে যে এইখিনি বস্তু মই এনেকুৱা আৰু ঠিক কৰিব পাৰিলোঁ আৰু বেছি ভাল হ'ব পাৰিলোহেঁতেন কৰি কিনে তেনেকুৱা কেতিয়াবা আপোনাৰ ৰৈ গৈছে নেকি আক্ষেপ এতিয়ালৈকে যিখিনি কৰিলে আপুনি এই আক্ষেপ প্ৰথমৰ পৰাই আছে মোৰ প্ৰথম যিখন গল্প সংকলন মোক ভাল পাব নালাগে বিদিকা মই কেতিয়াবা গল্পকেইটা মেলি লওঁ ভাবোঁ মই এইকেইটা গল্প কিয় লিখিছোঁ মইতো এইকেইটা গল্প মোৰ ভাল হোৱা নাই গতিকে মই আৰু ভাল গল্প লিখিব পাৰিলোঁ কিন্তু লিখাৰ পাছততো এইখিনি আৰু নতুনকৈ লিখাৰ কোনো অৱকাশ নাথাকে গতিকে মই পেলাই দিব নোৱাৰোঁ নিজৰ সৃষ্টি গতিকে মই সৃষ্টিখিনি ৰাখি থওঁ কিন্তু অসন্তুষ্টি থাকে যে মই আৰু ভালকৈ লিখিব পাৰিলোহেঁতেন ঠিক তেনেদৰে দ্বিতীয় অনামিকা সুদৰ্শন আৰু মই গল্পসকলক এইকেইটা গল্পও ধৰক কিন্তু ক্ৰমান্বয়ে এটা কথা মই লক্ষ্য কৰোঁ প্ৰতিখন কিতাপৰ বা প্ৰতিটো গল্পত মই যেন অলপ যেন ভাল লিখিবলৈ চেষ্টা কৰিছোঁ পাৰিছোঁ যেন তেনেকুৱা ভাৱ এটা আহে তেনেদৰে মই ক্ৰমান্বয়ে তাৰমানে নিজৰ অকণমান যেন উন্নতি হোৱা যেন অনুভৱ কৰিছোঁ কিন্তু সন্তুষ্ট হ'ব নোৱাৰোঁ কাৰণ বহুত ভুল থাকে পাঠকৰো বহুত ভুল দেখুৱায় বা নিজেও ভুল দেখোঁ তেনেকুৱা ধৰণৰ হয় হয় নিশ্চয় নিঃসন্দেহে কাৰণ যিমান আমি লগ পাইছোঁ বা কথা বিভিন্ন মাধ্যমৰ জৰিয়তে যেতিয়া আমি গম পাওঁ বহুতৰে যিমান ডাঙৰ ডাঙৰ আপোনাৰ সাহিত্যিক নহওক কিয় গীতিকাৰ নহওক কিয় কিবা এটা তেওঁলোকৰ অসন্তুষ্টি থাকে যি ইয়াতকৈ আৰু বেছি কিবা এটা ভাল কৰিব পাৰিলোহেঁতেন নেকি নহয়নে বাৰু সেইবাবে আপোনাকো সেই প্ৰশ্নটিয়ে উত্থাপন কৰিলোঁ বাৰু যি নহওক দাদা যিহেতু আপুনি গল্প আৰু উপন্যাস দুয়োখনতে হাত আছে গতিকে আপোনাক যদি মই সোধোঁ যে এতিয়া গল্পৰ পটভূমি নিৰ্বাচন কৰাটো আৰু উপন্যাসৰ পটভূমি নিৰ্বাচন কৰা এই দুটাৰ ক্ষেত্ৰত কোনটো বেছি সুবিধাজনক বুলি ভাবে আপোনাৰ নিজৰ আৰু কোনটো বেছি মই ধৰক এতিয়া দুখন উপন্যাস লিখিছোঁ আৰু দুখন উপন্যাস মোৰ
বহি থকা এজন মানুহ বিভিন্ন এটা বিভিন্ন ধৰণৰ প্লট এটা গল্পৰ কাহিনী হ'ব পাৰে প্লট মানে কাহিনী হ'ব পাৰে কিন্তু উপন্যাসখন তেনেকুৱা নহয় উপন্যাসখনৰ এটা জুমুঠি তৈয়াৰ কৰিলেও পাৰি খুব সময় পায় সময় ওলায় কিন্তু গল্পটো খুব সূক্ষ্ম বেছি সূক্ষ্ম বুলি ভাবোঁ সেইকাৰণে মই উপন্যাসৰ কাহিনীৰ চিত্ৰণ অলপ সহজ বুলি মই ভাবোঁ নিশ্চয় ভাল লাগিল জানি আপোনালোকৰ আপোনাৰ মনোভাৱটো দাদা এইখিনিতে অন্য কিছুমান কথা আমাৰ মনলৈ আহে সুধিব বিচাৰিছোঁ যে বৰ্তমান সময়ত সামাজিক মাধ্যম সেয়া ফেচবুক হওক বা বিভিন্ন ধৰণৰ সামাজিক মাধ্যমসমূহ বৰ্তমান সময়ত বহুলভাৱে চৰ্চিত হৈছে বা প্ৰচাৰ হৈছে তাৰ ভাল আৰু বেয়া দুয়োটা দিশে আছে যিটো আমি আচলতে যিটো আমি যদি ভালটোক আমি অগ্ৰাধিকাৰ দিওঁ তেতিয়াহ'লে ভালটো বিস্তাৰিত হ'ব যদি বেয়াটোক অগ্ৰাধিকাৰ দিওঁ তেতিয়াহ'লে বেয়াটো বাঢ়ি যাব কিন্তু মই যদি এতিয়া আপোনাক সোধোঁ যে সাহিত্যৰ ক্ষেত্ৰত সামাজিক মাধ্যমক আপুনি কি বুলি বিবেচনা কৰিব বিচাৰে বা বিশ্লেষণ কৰিব বিচাৰে সামাজিক মাধ্যমৰ কথা হয় সামাজিক মাধ্যম বিশেষকৈ আমাৰ আমি খুব মানে বেছি জনপ্ৰিয় ফেচবুক হয় ফেচবুকটো প্ৰথমে যেতিয়া আমি আৰম্ভ কৰিছিলোঁ 2010 চনত তেতিয়া ফেচবুকৰ খুব কম মানুহে চলাইছিলে তেতিয়া মোক এজন অগ্ৰজ সাংবাদিক দাদাই কৈছিলে যে ফেচবুকটো এটা বৰ ভাল বস্তু তুমি নিজৰ কথা লিখিব পাৰা নিজৰ সাহিত্যকৰ্মৰ বিষয়ে লিখিব পাৰা তুমি নিজকে নিজক তুমি কি কৰি আছা সেই বিষয়ে তুমি ফেচবুকত লিখিব পাৰা মানুহে জানিব পাৰিব সেইটো এটা প্ৰথম ষ্টেজত তুমি যেতিয়া জানিছো কিন্তু যেতিয়াই আমি ফেচবুকৰ যিমান বহুল প্ৰচাৰ আৰম্ভ হ'ল কেতিয়াবা দেখিছোঁ ফেচবুকত ক্ৰিয়েটিভ কথাখিনিৰ বাহিৰেও বিভিন্ন ধৰণৰ বয়বস্তু পাবলৈ আৰম্ভ কৰিছে আৰু ভাল বেয়া সকলো আছে কথা হ'ল আমি এখন মানে কিবা ভৌতিক জগত এখনত যেন বাস কৰোঁ কেতিয়াবা এনেকুৱা লাগে আৰু যিখন জগত সঁচাকৈ আছেও নাইও তাৰমানে আমি যিখিনি মানুহৰ লগত কথা পাতি থাকোঁ সেই মানুহখিনি আমি অধিক সংখ্যকে আমি দেখা নাপাওঁ লগ নাপাওঁ কিবা এটা যেন আচৰ্য জগত এখনত আমি মায়াত বন্দী হৈ থাকোঁ আৰু সেই জগতখনত ভাল বেয়া সকলো আছে বহুতে বহুতক কিবা এটা বিষয় লৈ গালি গালাজ কৰে অতি নিকৃষ্ট গালি গালাজ কৰা দেখিছো এই বস্তুখিনিয়ে আমাক দুখ দিয়ে কিন্তু ভাল কথাও আছে আমি ভাল কথা পঢ়িবলৈ পাওঁ বিভিন্ন ধৰণৰ মানুহৰ মনৰ ভাৱ আৰু যিসকল লোকে লেখাৰ প্লেটফৰ্ম পোৱা নাছিলে তেওঁলোকে বহুতে লিখিছে সেইবিলাক নিজৰ নিজৰ ভাৱক প্ৰকাশ কৰিছে কিতাপ উলিয়াইছে বিভিন্ন ধৰণৰ নিজৰ সৃষ্টিকৰ্ম প্ৰকাশ কৰিছে এই বস্তুখিনি চাই ভাল লাগে কিন্তু মই যিখিনি বেয়া বস্তু এইখিনি এভইড কৰোঁ তাৰমানে মই পৰাপক্ষত নাচাওঁৱেই এটা কথা ক'ব লাগিব ফেচবুকৰ জগতখনৰ বাবে আমাৰ জীৱনৰ বহুত সময় নষ্ট হৈ গৈছে বিশেষকৈ আমাৰ সামাজিক থলুৱা সময় বা পঢ়া শুনাৰ বিভিন্ন সময় আমাৰ নষ্ট হৈছে এই কথাটো কিন্তু স্বীকাৰ কৰিব লাগিব নিঃসন্দেহে আৰু দাদা আপুনি ইমানখিনি সময় দিছে আমাক আমাৰ অনুষ্ঠানটিত আৰু লাহেকৈ যিহেতু আমাৰো সময় লাহেকৈ চমু চাপি আহিছে অনুষ্ঠানটি সামৰাৰ কিন্তু শেষত আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপোনাৰ কৰ্মৰাজিক আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি কি কৰি থৈছে হয় শেষত জানিব বিচাৰিছোঁ যে আপুনি আপোনাৰ কৰ্মৰাজিক লৈ আপোনাৰ পৰিকল্পনা কি কি কৰি থৈ দিছে ভৱিষ্যতে ভৱিষ্যত মই লেখা মেলাৰ জগতখনত মই জড়িত হৈ থাকিব বিচাৰিছোঁ পাৰিবাৰিক জীৱনৰ উপৰিও ধৰক মোৰ সামাজিক বা বিভিন্ন কামৰ মাজতে মই লিখা মেলা কামখিনি আগবঢ়াই নিবই বিচাৰিম আৰু ভৱিষ্যতে নাজানো কি কৰিব পাৰোঁ কিন্তু এই কামটোৱেই মই মূল হিচাপে মই আগবাঢ়ি যাম লিখা মেলা কামখিনি গল্প আৰু উপন্যাস লিখিবলৈ আৰু প্ৰবন্ধও আছে কিন্তু প্ৰবন্ধ খুব কম লিখোঁ আৰু প্ৰবন্ধৰ ওপৰতো মই অলপ নিশ্চয় সহযোগ কৰে
খুব ভাল লাগিলে আজি আমাৰ অনুষ্ঠানটিত আপোনালোক আপোনাক ফোন যোগে পাই খুব ভাল লাগিলে আৰু যিহেতু আমাৰ সময় কমি আহিছে বুলি জনাইছো গতিকে শেষত আমাৰ শ্ৰোতাসকলৰ উদ্দেশ্যে আপুনি কিবা ক'ব বিচাৰিব নেকি হয় শ্ৰোতাসকলৰ কি ক'ম তেওঁলোকে লিখা মেলা কৰা লোকসকল শ্ৰোতাই হওক দৰ্শক বা যিয়ে কওঁ তেওঁলোক হ'ল আমাৰ প্ৰেৰণাৰ উৎস আমি কিবা এটা ক'লে যদি তেওঁলোকে নুশুনে আমাৰ কৈ কোনো লাভ নাই বা অৰ্থ নাই আৰু তেওঁলোকৰ প্ৰেৰণাতে আমি লিখা মেলা কৰা লোকসকল আমি উজ্জীৱিত হৈ থাকোঁ গতিকে তেওঁলোকক আমি প্ৰণাম জনাম নিশ্চয় ভাল লাগিলে খুব সুন্দৰকৈ আপুনি কথাখিনি ক'লে আৰু বহু কথা হয়তো থাকি গ'ল সুধিবলগীয়া বা পাতিবলগীয়া আগন্তুক সময়ত আপোনাৰ সৈতে আৰু কথা হ'ম আমাৰ অনুষ্ঠানটিৰ জৰিয়তে লগ পাম তাৰে আশা পুহি ৰাখিলোঁ আমিও আৰু আপোনাৰ যিহেতু ক'লে যে দুখনকৈ উপন্যাস আপোনাৰ ইতিমধ্যে প্ৰকাশ হৈছে আৰু উপন্যাসৰ নাম আপোনাৰ হাতত ৰাখি থৈ দিছে আপুনি লিখা মেলা কৰি আছে গতিকে আপোনাৰ সেই পৰিকল্পনাটিও সুন্দৰভাৱে সুকলমে সম্পন্ন হৈ উঠক আৰু আপোনাৰ যিকেইখন গল্প সংকলন আৰু উপন্যাস সেইখনো পাঠক সমাজে আদৰি লওক সুন্দৰভাৱে সমাদৃত হৈ উঠক তাৰে কামনা কৰিলোঁ আৰু শেষত আমাৰ অনুষ্ঠানটিত ইমানখিনি সময় দিয়াৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ দাদা ধন্যবাদ হয় শ্ৰোতাসকল তেনেহ'লে এয়া আছিলে অমল কৃষ্ণ ভৰালী এগৰাকী সাংবাদিক এগৰাকী লেখক আৰু তেখেত হৈছিলে উপ সম্পাদক নিয়মীয়া বাৰ্তা এই খবৰ কাকতখনৰ যদিও বা তেখেতে বৰ্তমান সময়ত সাংবাদিকতাৰ ক্ষেত্ৰৰ পৰা আঁতৰি আহিছে যি নহওক তথাপি তেখেতৰ সৈতে দুই এটা কথা পাতিলোঁ তেখেতৰ মনৰ অনুভৱৰ বুজিলোঁ আশা কৰিলোঁ আপোনালোকেও আপ্লুত অনুভৱ কৰিলে আজিৰ আমাৰ এই অনুষ্ঠানটিৰ জৰিয়তে আৰু অতিথিগৰাকীৰ কথা শুনি নিশ্চয় আপোনালোকে ভাল পালে বুলি আশা ৰাখিলোঁ গতিকে শ্ৰোতাসকল আজিলৈ আমাৰ জ্ঞান সঁফুৰা এই সিদ্ধান্তে আমি ইমানতে সামৰিছোঁ আগন্তুক সময়ত অন্য এগৰাকী অতিথিৰ সৈতে আপোনালোকৰ সৈতে লগ